এই লেচনটোৰ তোমালোকৰ যিমান পাৰ ভিত্তিক কুৱেশ্যন আছে প্ৰতিটো কুৱেশ্যনৰ আনচাৰ এই ভিডিঅ'টোত পাবা তোমালোকৰ কাৰণে আমি সম্পূৰ্ণ অসমীয়াত এক্সপ্লেনেশ্যনৰ উইথ এছামিছ এক্সপ্লেনেশ্যন আনিছো মানে প্ৰশ্নটো কম হিন্দীত কম উত্তৰো পাবা প্লাছ তোমালোকক অসমীয়াটো মানে বস্তুটো বুজাই দিয়া হ'ব ঠিক আছে গতিকে মেক চিয়'ৰ কৰিবা যে আজিৰ এই ভিডিঅ'টো তোমালোকে শেষলৈকে চাবা আৰু যদি কিবা বুজি নোপোৱাকৈ থাকা তেনেহ'লে কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু তোমালোকৰ সুবিধাৰ কাৰণে আমি সপ্তম শ্ৰেণীৰ গোটেই ক্লাছকেইটা বনাই আছোঁ গোটেইকেইটা ছাবজেক্টৰ আৰু সেই ক্লাছবিলাক যদি তোমালোকে এক্সেছ কৰিব বিচৰা তেনেহ'লে ডেছক্ৰিপশ্যন চেক কৰিবা ডেছক্ৰিপশ্যনত থকা লিংকত গৈ ক্লিক কৰি তোমালোকে গোটেই কুৱেশ্যন আনচাৰবিলাক পাব পাৰিবা আৰু আৰু তোমালোকে যদি এনেকুৱা ধৰণে চোৱা এক নম্বৰ প্ৰশ্ন কেইটা ইয়াত তোমালোকক প্ৰশ্নটো দিছে লগতে উত্তৰকেইটাও দিছে লাইক কাগজ কা আৱিষ্কাৰ কিছ দেশ মে হোৱা মানে কাগজৰ আৱিষ্কাৰ কোনখন দেশত হৈছিলে ভাৰত জাপান চীন ব্ৰিটেইন গ্ৰেট ব্ৰিটেইনৰ কথা কোৱা গৈছে ইংলেণ্ড ঠিক আছে ভাৰতবৰ্ষত হৈছিলে নে কাগজৰ আৱিষ্কাৰ জাপানত হৈছিলে নে চীনত হৈছিলে নে গ্ৰেট ব্ৰিটেইনত হৈছিলে ইয়াৰ শুদ্ধ অপশ্যনটো কি হব শুদ্ধ উত্তৰটো কি হব ইয়াৰ শুদ্ধ উত্তৰটো হব চীন মানে কাগজৰ আৱিষ্কাৰ পোনপ্ৰথমতে কত হৈছিলে চীন প্ৰদেশত হৈছিলে

মেইন কুৱেশ হিন্দিৰ যিটো তোমালোকৰ পৰীক্ষা হয় হাফ ইয়াৰলি ছমহীয়া আৰু এনুৱেল ইয়ানে কি বছৰেকীয়া এই দুটা পৰীক্ষাত যদি প্ৰশ্ন আহে তেনেহলে এই ধৰ এনেকুৱা ধৰণৰ যদি প্ৰশ্ন আহে তেনেহলে তোমালোকৰ দুই নম্বৰ এক নম্বৰ এনেকুৱা ধৰণে আহিব ঠিক আছে এক বাক্যমে উত্তৰ দৌ দুই নম্বৰত আছে এক বাক্যমে উত্তৰ দৌ তাৰ মানে এটা বাক্যত উত্তৰ দিয়া कागज किस प्रकार आज हमारे जीवन शयों में महत्वपूर्ण अंग बन रहा है यानी कि बन गया है बन रहा है बन यानी कि बन गया है मतलब कने कोई कागज वर्तमान अमार जीवन আমাৰ জীৱন কাৰ্যত এটা মানে মহ বনি গল নথবা কেনেকৈ স্বীকৃতি পাইছে তোমালোকৰ আহিব পাৰে এইটো কথা নহয় যে কি কিতাপত যি ধৰণে কুৱেশ্যন সেই ধৰণেই কুৱেশ্যন কিছুমান কিন্তু যদি তোমালোকে শব্দকেইটা সলনি হোৱা দেখি যদি গোটেই উত্তৰৰ ফৰ্মেট টে সলনি কৰি দিয়া তেনে তেতিয়াটো নহব ন তোমালোকে এইখিনি কথাকে লিখিব লাগিব যদি এই প্ৰশ্নটো আহে ইয়াত যদি তোমালোকৰ অকমান চেঞ্জ হৈও আহে ঠিক আছে চ কুৱেশ্যনটো যেতিয়া তোমালোকে পঢ়িবা নিজেতো বুজি পাবা ন কুৱেশ্যনটো যে কি কৈছে ঠিক আছে আজিক জমানে মে হম যিধাৰভি যিধাৰভি দৃষ্টি ডালতেহে তাৰমানে সময়ত আমি যতেই দৃষ্টি নিদিওঁ কিয় উধাৰ সি কাগজ কেখাই দিয়েহে আৰু তাতেই কাগজৰ উপয়োগ তাতেই কাগজৰ ব্যৱহাৰ দেখিবলৈ পাওঁ ঠিক আছে বিভিন্ন ৰংগে কাগজ কা বিবিধ প্ৰয়োগ হতাহে তাৰমানে বিভিন্ন ৰঙৰ কাগজৰ বিভিন্ন প্ৰয়োগ হয় নৱহাৰ হয় ঠিক আছে চেনেকুৱা ধৰণে লিখিবা ইছ প্ৰকাৰ কাগজ আজৰি জীৱন চৰিকা মহ আৰু এই ধৰণেই কাগজ আহ আমাৰ বৰ্তমান সময়ৰ বৰ্তমান জনজীৱনৰ এটা অপৰিহাৰ্য অংগ বনি গল মানে নিৰ্মাণ হ'ল নতুবা স্বীকৃতি পালে

বহীত লিখিছা বহীখন কিহৰ কাগজৰ হয় ঠিক আছে ডাঙৰ ডাঙৰ যিবিলাক আহ চুক্তি হয় ঠিক আছে সেই চুক্তিবিলাকো কাগজত স্বাক্ষৰ কৰি কৰা হয় ঠিক আছে এপ্লিকেশ্যন লিখা হয় চ বহুত ব্যৱহাৰ আছে কাগজৰ ঠিক আছে কাগজ কা আৱিষ্কাৰ কৃষ্ণে কিয় তাৰমানে কাগজৰ আৱিষ্কাৰ কোনে কৰিলে কোনে কৰিছিল ঠিক আছে উত্তৰত আমি কি লিখিম কাগজৰ আৱিষ্কাৰ কোনে কৰিছিল উত্তৰত আমি কি লিখিম উত্তৰ আমি লিখিম চাইলুন নামকণী ব্য়ক্তি নে কাগজ কা আৱিষ্কাৰী মানুহে কাগজৰ আৱিষ্কাৰ কৰিছিলে মই বেছি টান নহয় কমপ্লিকেটিড নহয় একেবাৰে উজু হয় মই একেই নে নেগেনে একেটা কথাকে কৈছো ঠিক আছে ইয়াত তোমালোকে কি মনত ৰাখিব লাগে জাষ্ট এইটো নাম এইটো নাম ঠিক আছে চাইলুন এই যিটো নাম নামটো মনত ৰাখিলে তোমালোকৰ হলেই আৰু

পেপেৰছ নাম পেপেৰছ নামক এক শব্দ বনাাহে তাৰমানে ইংৰাজী ভাষা পেপাৰ শব্দ তাৰমানে ইংৰাজী ভাষাৰ যিটো পেপাৰ নামৰ শব্দ সেই শব্দটো আহ এই শব্দটো আহ যিটো যিখন মিৰজ চহৰ মানে মিৰজ দেশৰ পেপেৰছ নামৰ এটা শব্দৰ পৰা আহিছা মানে ঠিক আছে এই শব্দটো পেপেৰছ এইটো শব্দ মনত ৰাখিবা पेड़ के रेशों में सॉरी पेड़ के रेशो में कौन से तत्व पाए जाते हैं यानी कि पेड़ के रेशों में माने माने की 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 में, मान गए कौन कौन से तत्व पाया जाता है जाते हैं? ता माने की, की तत्व पुआ जाए उतारा में लिखीम उतरा में लिखी पेड़ के रेशो में पेक्टिन মাৰি চেনি আদি আদি তত পায়েই যাতে গছৰ আঁহতা মাৰি এইটো শব্দৰ অসমীয়া অৰ্থ হৈছে চেতহাৰ ঠিক আছে তাৰপিছত চেনি এইবিলাক মানে চেনী এইবিলাক মানে পোৱা যায় ঠিক আছে সেই উত্তৰটো হৈছে এইটো হাইলাইট কৰি দিছো লিখি ল'বা কাগজ সামাৰে কি কাম আটেহে কাগজ আমাৰ কিহৰ কাম আহে মানে কি কাগজ আমাৰ কি কি কামত প্ৰয়োগ হয় মানে ব্যৱহাৰ হয় চোৱা হিন্দী মোৰ বৰ ভাল নহয় ঠিক আছে হিন্দীৰ যিবিলাক প্ৰনাও প্ৰিয়ন প্ৰিয়ন বিলাক সিমান ভাল নহয় ইংৰাজী নতুবা অসমীয়াত মই তোমালোকক যিমান ফ্লুৱেণ্টলি পঢ়াব পাৰো ন ঠিক তেনেকুৱা ধৰণে মানে হিন্দীটো নোৱাৰো বিকজ মানে মই সৰুৰ পৰা হিন্দীতো সিমান প্ৰেক্টিচ নকৰিলো সেইকাৰণে হিন্দীত অলপমান উইক বুজি পাওঁ কবও পাওঁ কিন্তু কওঁতেও টিউনটো চেঞ্জ হৈ যায় ঠিক আছে কিন্তু বুজি পাওঁ কমপ্লিট বুজি পাওঁ কি কৈছে পঢ়িব পাৰো ঠিক আছে কিন্তু পঢ়োতেও মানে কিছুমান শব্দৰ যিটো টিউন ন সেই টিউনটো মানে হিন্দী মানে বাকী মানুহবিলাকে যি ধৰণে হিন্দী কয় সেই হিন্দীটোৰ পাওঁ নোৱাৰো মানে তোমালোকক হেল্প কৰিবৰ কাৰণে কুৱেশ্যন আনচাৰ খিনি দেখাই দিছো ঠিক আছে চ' কাগজ আমাৰ কি কি ব্যৱহাৰত ব্যৱহাৰ হয় আমাৰ দৈনন্দিন জীৱনৰ কাগজ সামেৰে বিভিন্ন কাম আটাই যে কাগজ আক্সাৰ লিখনে অথবা চপাই কে কাম আটে তাৰমানে কাগজ আমাৰ বিভিন্ন ধৰণৰ প্ৰয়োগত ব্যৱহাৰ হয় কাগজ আমাৰ বিভিন্ন ধৰণৰ কামত প্ৰয়োজন ব্যৱহাৰ হয় যি ধৰণে চফেদ যিবিলাক কাগজ হয় চফেদ মানে হৈছে বগা মানে উকা যিবিলাক কাগজ সেই কাগজ বিলাকত আমি লিখিব পাৰো ঠিক আছে লিখিব পাৰো আৰু সেই কাগজ বিলাকত আমি প্ৰিণ্টো কৰিব পাৰো মানে চপাই চপা কাম কৰিব পাৰো সেই কাগজ বিলাকৰ দ্বাৰা ঠিক আছে চ' ইচ এ পেকিং এই কাগজৰ দ্বাৰা পেকিঙৰ কামো কৰা হয় তোমালোকে দেখিবা ডাঙৰ ডাঙৰ যিবিলাক আহ ডাঙৰ মানে কি আৰু যিবিলাক ঘুমটি দোকান আছে ঘুমটি দোকান বিলাকত চানা যদি তোমালোকে দহ টকা কিনি অনা আহে দহ টকা চানা আনিবলৈ যাওঁতে সিহঁতি কি কৰিব কাগজ এখন তোমাক সেই চানা খিনি দি পঠিয়াব চ' এইটো ওৱান কাইণ্ড অফ পেকিঙৰ কাম ঠিক আছে চাৰি নে কি বাট কাগজ কি দুচৰি কাগজক দুচৰে ৰূপ মাহে আৰু মানে পঢ়াৰ উপৰি মানে কাগজক কাগজক মানে বেলেগ ভাৱেও মানে উপয়োগ কৰিব পৰা যায় মানে কি ব্যৱহাৰ চীন কে ৰাজানে চাইলোন চে কায়া কাহ থা তাৰ মানে চীনৰ ৰজাই চাইলোনক কি কৈছিলে ঠিক আছে চীনৰ ৰজাই চাইলোনক কি কৈছিল উত্তৰত কি লিখিম চীন কে ৰাজা को साइलून के खोज के बारे में जब पता चला तो उसने साइलून को अपने दरबार में बुलाकर कहा कि तुम्हें बड़ा प्रतिभा है हम सॉरी इमान के कलोना इमान के बुझा दे सिनोर रजा सिनोर रजा जी आविष्कार सैलुनर जी आ, চাইডোনে যি বস্তু আৱিষ্কাৰ কৰিছিলে লাইক কাগজ ঠিক আছে সেই কাগজৰ আৱিষ্কাৰ বিষয়ে চীনৰ ৰজাই গম পালে গম পাই পিনে চীনৰ ৰজাই ৰজাৰ দৰবাৰলৈ মাতিলে মাতি পিনেদ কৈছিলে খোজ যে বহুত খোজ হৈ আৰু মই ঠিক আছে তোমাৰ আৱিষ্কাৰৰ কাৰণে খুবেই আনন্দিত ऐसी की खोज करो जिससे संसार तुम्हें तुम्हारा नाम संसार में तुम्हारा नाम हो जाए और आने वाले पीढ़िया भी उस चीज को देखकर तुम्हें याद करे कि तो तुम्हें वस्तु आविष्कार करा ठीक है जितुआ আৱস্কাৰ ৰজাইনক উপদেশ দিছে যে কিন্তু চাজেচন দিছে যে কি তুমি এনেকুৱা এটা বস্তু আৱিষ্কাৰ কৰা যাতে গোটেই সংসাৰত তোমাৰ নাম বিয়পি পৰে আৰু আহিবলগীয়া যিবিলাক আমাৰ পিৰিয়ামিন নেক্সট জেনেৰেশ্যনৰ কথা কোৱা হয় মানে আমাৰ কি বুলি কয় এইটো অসমত কি হব আহ আমাৰ যি পূৰ্বপুৰুষ নহয় চৰি পূৰ্বপুৰুষ মানে আপকামিং যিটো বুজি লোৱা ঠিক আছে অসমীয়াতকৈ ইংলিছটো শিকিলে তোমালোকৰ কাৰণে ভাল হ'ব আপকামিং জেনেৰেশ্যনে যাতে তোমাক মানে সেই বস্তুটো দেখিয়ে যাতে তোমাক মনত পেলাই মানে ঠিক আছে চ' ৰজাই মানে চাই লালাহ দিছিল এইবুলি মানে চাজেচন এটা দিছিল আৰু যে তুমি এনেকুৱা কাম কৰা ঠিক আছে চ' নেক্সটটো মন কৰা চাইলোনে কাগজ কি খোজ কেছে কি তাৰমানে চাইলোনে কাগজৰ আৱিষ্কাৰ কি ধৰণে কৰিছিল উত্তৰটোত ই ধৰণে ইয়াত দি দিছে লিখিছা কিমান ধুনীয়াকে আছে উত্তৰটো ইয়াৰ পৰা চাই লিখি ল'বা ইয়াত য়েল্লো কালাৰত হাইলাইট কৰা গৈছে চোৱা মানে কেনেকুৱা আৱিষ্কাৰ কৰিছিলে বুলি কোৱাৰ লগে লগে চোৱা অকণমান বুজাই দিছো তোমালোকক মই চাই লোৱা য'ত যি নাইবা যিবিলাক আমি লিখা কলম আছে ন আগতেতো কলম নাছিলে আগতে ব্ৰাছ ইউজ কৰিছিলে সেই মানে সেই ব্ৰাছ নতুন সেই কলম বিলাকে মানে কি হয় মানে দাগ লগাব পাৰি দাগ মিনচ ইউ ন এটা উকা কাগজ এতিয়া এখন চক কাগজ হয় ঠিক আছে ইয়াত যদি মই কিবা এটা লিখিব বিচাৰো ইয়াত চোৱা মই লিখি দেখাইছো তোমালোকক টি আই চি দা লিখা টি আই চি দি বুলি লিখা দেখাই দিলো তোমালোকক ঠিক আছে এতিয়া এখন বগা কাগজখিনি পাৰিলো ঠিক আছে ইয়াত যদি বেলেগ কিবা থাকিলে লিখিব পৰা নগলহেন ৰাইট চেটো কথা হয় মানে ঠিক আছে চহিলে পঢ়িলে পাৰিবা তাৰপিছত তেওঁ আহ নুনি গছ বিলাক ফালি ফালি চাইছিল ঠিক আছে আৰু তেতিয়া তাৰ ভিতৰৰ পৰা সুক্ষ্ম পাতল ভাগটো ওলাই আহিছিল আৰু তেতিয়া চাই লে সেই পাতল ভাগটো মানে পানীত মিহলাই বহুত দেৰিলৈকে পিহিছিল পিহিছিল মিনচ ইউৰো মানে এনেকে হেৰি কৰা আহ তোমালোকে জেতুকা পিছা যে সেনেকে পিচিছিল মানে ঠিক আছে তেতিয়া চাই লে সেই আহ কি হল আহ যেতিয়া সি মানে পিচিব ধৰিলে পিছাৰ পিছত সেই পিচ খিনি মানে কি বুলি কয় ৰ'দত শুকাবলৈ ৰাখি থলে আৰু ৰ'দত শুকোৱাৰ পিছত সেইখিনি মানে এটা ভাল এটা সেই দৰৱটো যেতিয়া ৰ'দত শুকোৱালে তেতিয়া সেই দৰৱটো কি হল ডাঠ হৈ পৰিল মানে টান হৈ পৰিল ঠিক আছে টান হৈ পৰাৰ পিছত কি হল সেইখিনি মানে লিখাৰ উপযোগী হৈ পৰিল মানে তেখেতে কাগজৰ আৱিষ্কাৰ কৰিছিলে ঠিক আছে আৰু আপকামিং টাইমত মানে এইবিলাক চেঞ্জ হৈ গ'ল আজিকালিতো মেচিনত নিৰ্মাণ কৰা যায় কাগজ বিলাক ঠিক আছে চ' সেইটো মানে মাত্ৰ এটা আৰম্ভণিহে আছিলে ঠিক আছে চ' নেক্সট কুৱেশ্যনটো মন কৰা এইটো কাটি লৈছিলো ৰ'বা যিবিলাক বাহ গছ বাহ গছৰ পৰা বনোৱা যায় তাৰপিছত যিবিলাক ভুচি থাকে সেইবিলাকৰ পৰা বনোৱা যায় যিবিলাক গেলা পচা কাঠ থাকে সেইবিলাকৰ পৰা কাগজ বনোৱা যায় ঠিক আছে চ এইটো প্ৰশ্ন ইমানলৈকে আছিলে বাকি ইয়াত তোমালোকৰ শুদ্ধ শুদ্ধ বিচাৰ কৰা আছে যে চাহি আৰু গলত আহ নিশ্চয় কৰো মানে

আহ বগা কাগজত সুন্দৰ লিখনি লিখিব পাৰি এইটো হৈছে শুদ্ধ কথা ঠিক আছে পেহেলে মানুহ কাগজ পৰে লিখত হয় এইটো অশুদ্ধ আগতে কাগি কাগজ আৱিষ্কাৰ হোৱাই নাছিলে আগতে মানুহে গছৰ গছতে লিখিছিলে নতুবা হৃদত লিখিছিলে ঠিক আছে যিটো অশুদ্ধ হয় চাইলুন কাইলুন কি খোজ চীন কাৰ ৰজা নাখোজ হোৱা তাৰমানে চাইলোনে যি কাগজৰ আৱিষ্কাৰ কৰিছিলে সেই আৱিষ্কাৰৰ দ্বাৰা চীনৰ ৰজা এজন মানে অসন্তুষ্ট হৈছিলে ইয়াৰ শুদ্ধ অৰ্থটো কি বাৰু সেই ৰজা জানে ভাল হে পাইছিলে ইয়াত কি বুলি লিখা গালত আৰু ইয়াত কি লিখি কি থাকিব লাগিছিলে ৰজা বহুত খোজ হয় এনেকে থকা হেতেন এইটো চাহি চৰি আহ এইটো তেতিয়া আমি ইয়াত কি লিখিলোহেতেন চাহি লিখিলোহেতেন তাৰমানে সঁচা বুলি লিখিলো হয় গতিকে এইটো মিছা কথা হয় এইটো আমি ইয়াত কি দিম গালত দিম কাগজ বনানে কে লিয়ে কাগজ কাগজ বনানে কে লিয়ে কিয় চাহি হতাহে লোক তৈয়াৰ কি জাতিহে তাৰ মানে লেই প্ৰস্তুত কৰা যায় কাগজ বনাবৰ কাৰণে ঠিক আছে এইটো হৈছে সত্য সত্য় হয় চীন মাজে কাগজ বনাই আহে চীনত আজিও হাতেৰে কাগজ নিৰ্মাণ কৰে এইটো হৈছে অশুদ্ধ মানে গালে হয় ঠিক আছে আজিকালি মেচিনৰ ব্যৱহাৰ কৰা হয় আচামকীয়া জাগিৰোদমে কাগজ বনানিকা এক বাৰা কাৰখানা আহে তাৰমানে অসমৰ জাগিৰোদ ডিষ্ট্ৰিকত কাগজ নিৰ্মাণ কৰা এটা ডাঙৰ কাৰখানা আছে এইটো হৈছে শুদ্ধ কথা এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ হয়

ছ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' যদি ভাল পালে এটা লাইক কৰি দিবলৈ নাপাহৰিব থেংক ইউ